উপায় এইটোৱেই যে সকলোৱে যদি সহায় কৰে বিপদজনক স্থানত থকা ঘৰবিলাক আমি স্থানান্তৰ কৰিব লাগিব কাৰণ আমি সকলোৱে জানো যে পাহাৰৰ এজতে এজ মানে একদম মুখখনতে বিল্ডিঙো বনাই লোৱা হৈছে গতিকে এইবোৰতো বিপদজনক স্থানত আছে গতিকে এছ ডি এমৰ মতে এইবিলাক বিপদগ্ৰস্ত বাসভৱন কিন্তু আমি যেতিয়া এই বাসভৱনবিলাকৰ পৰা মানুহক আঁতৰাব যাওঁ মানুহে ৰেজিষ্ট কৰে গতিকে এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে মানুহৰ মাজত এডুকেশ্যন মানুহক বুজাব লাগিব মানুহৰ লগত কথা পাতিব লাগিব আমি ইতিমধ্যে জি এম চিৰ নতুন কাউঞ্চিলৰ পাৰিষদসকলক কৈছোঁ যে আমাৰ লগতো লিষ্টখন আছেই যিখিনি বিপদসংকুল ভৱন আপোনালোকে অলপ কথা বতৰা পাতক আমি মানুহখিনিক তাৰ পৰা আঁতৰাব পাৰোঁ নেকি আপুনি নিদিয়াকৈ কেনেকৈ থাকিব তেওঁলোকক যদি আপুনি ৰাস্তাটো বনাই নিদিয়ে আপোনালোকে আকৌ ফটো উঠাই নিউজ কৰি দিয়ে যে ৰাস্তাৰ এই অৱস্থা বুলি মাজৰ পেজৰ নিউজবিলাকতো সেই ৰাস্তাবিলাকৰ আহি যায় আকৌ ঘৰ বনোৱাৰো অনুমতিটো অনুমতি নোহোৱাকৈ বনায় ভাঙিব গ'লে আকৌ আপোনালোকে নিউজ কৰি দিয়ে এইটো আপোনালোক আৰু আমাৰ মাজত সহযোগিতা লাগিব নহয় লাগে কৃত্ৰিম বানপানীৰ ওপৰত কঠোৰ হ'ব লাগে যিসকল মানুহে কৃত্ৰিম বানপানীৰ ওপৰত কঠোৰ হ'ব লাগে বুলি কৈছে শিল খাকুত আমি ঘৰখিনি গুচাব গ'লে তেওঁলোক তাতো গৈ উপস্থিত হয় গতিকে আমাৰ গুৱাহাটীত কামখিনি কৰোঁতে মোক মাত্ৰ দুই বছৰ লাগিব কিন্তু কিছুমান ক্ষেত্ৰত ৰাইজ চৰকাৰ আৰু সংবাদ মাধ্যমৰ মাজত চুক্তি হ'ব লাগিব যে যেতিয়া শিল খাকুৰ পৰা বন্দাজান হৈ ব্ৰহ্মপুত্ৰলৈকে পানীটো আমি পঠাই দিম এই জেগাত যদি কোনোবা মানুহ বহি আছে তাক উঠালেও আমি চৰকাৰক সহযোগিতা কৰিম আপোনালোকে চৰকাৰক ক'ব পাৰিব যে নহয় ইয়াৰ মাজতো যিসকল গৃহহীন মানুহ আছে মাটিহীন মানুহ আছে তেওঁলোকক চৰকাৰে ক্ষতিপূৰণ দিয়ক কোনো আপত্তি নাই কিন্তু যদি আমি কওঁ যে অমুকৰ বিল্ডিংটো ভাঙা নাই অমুকৰ বিল্ডিংটো কিয় ভাঙিলে বুলি যদি তেনেকুৱা কথা কৈ দিওঁ তেতিয়াহ'লেতো পানী নাযাব গতিকে আমি কোনখিনি কৃত্ৰিম বানপানী হোৱাৰ সময়ত বানপানীৰ কথা ক'ম বানপানীটো শেষ হৈ যোৱাৰ পিছত চৰকাৰে যেতিয়া অহা বছৰৰ কাৰণে পৰিকল্পনা ল'ব তেতিয়া আকৌ আপোনালোকে ক'ব উচ্ছেদ কৰি দিলে মানৱীয় দিশটো নাচালে গতিকে সকলো কথা এক লাইনত যদি সমাজ চৰকাৰ সংবাদ মাধ্যম সকলোৱে চিন্তা কৰে তেতিয়া বানপানীৰ সমস্যাটো সমাধান কৰোঁতে বেছি সময় নালাগে কিন্তু যি গুৱাহাটীত সাতদিন নেৰা নপৰাকৈ বৰষুণ আছে এই ধৰণৰ বৰষুণ কেতিয়াবা বিছ বছৰত এবাৰ হয় সেই সময়তো পুৰা হাণ্ড্ৰেড পাৰ্চেণ্ট কণ্ট্ৰ'ল কৰা ডিফিকাল্ট যেনেকৈ এইবাৰ ডিমা হাছা পৰা নাই এইবাৰ ডিমা হাচাও আৰু কামৰূপ মেট্ৰ' যি বা পানী হৈছে অস্বাভাৱিক সেইটো আমাৰ ব্যৱস্থাৰ বাহিৰত